আরে তো রাজসিংহ শিশু পালয়ারে সুন্দর থামদে মহা বলবান আরে সঙ্গে রাম হরি রাম হরি ভোলা সর্বজন কন্দিল কৰি হেনো পাতিছে হয়ম্বৰ আনন্দৰ কথা হকা আনন্দৰ কথা তুমিও কিন্তু যাব লাগিব মোৰ লগত অতি আনন্দৰ কথা হকা দেৱৰ কিনাৰতে গৈ বৃদ্ধ ৰজা ভীষ্মকক লোভ দেখুৱাই কৈছিল ৰুক্মিণীৰ হেনো বিবাহ হ'ব স্বয়ং যদুপতি কৃষ্ণৰ লগত কে গৰখীয়া কৃষ্ণৰ লগত আৰু সেই প্ৰস্তাৱত মোৰ বন্ধু ৰুক্মবীৰে কৰি পদাখন আহ্বানিছে হয়ম্বৰ সভা ইমানতেই কৃষ্ণ হ'ল দূৰতে বিদুৰ আৰু গোপনে পদানি পত্ৰিকা মোকেই দিছে আৰু লিখিছে কি জানা ভাই কি লিখিছে হকা আহা ভাই কন্দিলৰ ৰাজকুমাৰী তোমাৰ এই ভাগ্য মোৰ এই ভাগ্য হকা ইয়াকে কয় বোলে ভাগ্য যাৰ ফালে বৃহস্পতিৰ পোন তাৰ পথত নবৈ কোন হকা হকা মোৰ এই ভুৱন মোহন ৰূপৰ বলত লাভ কৰিম মই ৰুক্মিণী ৰতন বিনা যত্নে মোৰ এই ভুৱন মোহন ৰূপত মুগ্ধ হ'ব লুপ্ত হ'ব ৰুক্মিণী কৰি হকা মোৰে মুগ্ধ হ'ব মন গৈছে হকা গকুলত শ্ৰীকৃষ্ণই 1600 গোপিনী মতলীয়া কৰিছিল আৰু কুণ্ডিল ৰাজ্যত আমাৰ চেদিৰাজ শিশু পালে দুগুণ গোপিনী মতলীয়া নকৰিবনে হকা এই কৃষ্ণচন্দ্ৰ তোমাৰ লগনত এইবাৰ শনি আৰু আমাৰ মহাৰাজৰ লগত একাদশত বৃহস্পতি হে কৃষ্ণৰ নাম অষ্টচূৰ দুৰাচাৰ হে কৃষ্ণ যাৰ শৈশৱতে যি আছিল গোপৰ ঘৰত এই দুৰাচাৰ কৃষ্ণ আজি হ'ল ৰাজদণ্ডধাৰী হকা সকলো সম্ভৱ ভাগ্যৰ বলত পূৰ্বৰ স্মৃতি পাহৰি পূৰ্বৰ স্মৃতি পাহৰি তই এনে সাপহিচৰা মনত দেখা যাওক আজি তোক কোনে ৰক্ষা কৰে দেখা যাওক আজি তোক কোনে ৰক্ষা কৰে
চোৰ কলীয়া কৃষ্ণ নহয় মই বিদুষ মহাভাৰত সখা সখা ক্ষমা কৰিবা সখা ক্ষমা কৰিবা মাৰ্জনা কৰিবা সখা তোৰ লভ ৰুক্মিণী নদী পাওঁ যদি ভাগ্যৰ বলত মই কৃপণৰ ধন হম ৰাখিম সযত্নে বুকুত সাৱটি কৃষ্ণ এক দেৱ দুখহাৰী কালমাদিৰ অধিকাৰী এই কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱ সখা সাৱধান সাৱধান টোকাৰীৰ পৰা কৃষ্ণ নাম জোকাৰি জোকাৰি কপটীয়া নাৱত মুনি আহিছে সখা সাৱধান এই কৃষ্ণ বিনে শ্ৰেষ্ঠ দেৱ মহারাজ শিশুপালৰ জয় হওক আহক আহক দেৱৰ্ষী কিবা হেতু এই দাসলৈ আজি পৰিল মনত বৎস শিশুপাল বহুত দিন দেখা নাই তোমাক ভাবিলো এবাৰ পদাৰ্পণ কৰি যাওঁ বাৰু আছানে কুশলে শ্ৰী চৰণৰ আশীৰ্বাদ লৈ আছো দাস কুশলেই দেৱৰ্ষী নাৰায়ণ তুমি বৎস শিশুপালে এই নন্দন কাননৰে ঘাই ৰূপে গুণে সুমিষ্ট বচনে তুমি এই মৰতক ৰাখিছা ভুলাই কানাধিক সেধি অধীশ্বৰ যথাৰ্থতে তুমি পাৰিছা দেৱৰ্ষী নাৰায়ণ গুণগ্ৰাহী সৰ্বশাস্ত্ৰ বিশাৰদ আপুনি আপোনাৰ কোনো কথাই নহয় বিধি নাৰায়ণ বোলো ঠিক অতি ঠিক গুণীয়েহে গুণৰ মূল দেখে সাপেহে সাপৰ ঠেং দেখে সখা মণিৰাজ নমস্য আমাৰ বৈশ্য শিশুপাল দেৱৰ্ষী তুমি মোৰ অতিকে প্ৰিয়জন আছে জানো কিবা ইয়াৰ সন্দেহৰ থল নাই প্ৰভু নাই নাই যদি শুনা নালাগে নালাগে কৰিব তুমি বিদৰ্ভ ভ্ৰমণ কিন্তু কিয় মণি ৰাজ উদ্যানতে ফুলি আছে জিপাহী কুসুম নোপোৱা কদাপি লিখা নাই তোমাৰ ভাগ্য দেৱৰ্ষী চেষ্টাৰ অসাধ্য জানো কিবা আছে এই জগতত আছে সেয়া হ'ল কৰ্মৰ ফল কৰ্মফল সিংহিনীয়ে যিদৰে লয় স্থান সিংহৰ পাকত ঠিক ৰুক্মিণীয়েও জন্মগ্ৰহণ কৰিছে সিংহৰূপী কৃষ্ণৰ কাষত মই সমান্তৰাই তাৰ ব্যৰ্থ হ'ব প্ৰচেষ্টা তোমাৰ এ দেৱৰ্ষী প্ৰাণাধিক মোৰ কুণ্ডিল কৰি প্ৰাণাধিক মোৰ কুণ্ডিল কৰি কি দাসী হ'ব বজ্ৰগোপৰ নাই দেৱৰ্ষী অসম্ভৱ তেনে কথা অসম্ভৱ হে দেৱৰ্ষী কৰিছো মিনতি মোক নকৰা বাৰণ দিয়া অনুমতি যদিহে নুশুনা মোৰ নিশেষ বচন তেন্তে নিশ্চয় যাব পাৰা লাভ হলে একোকে নহব অনৰ্থক মৰ্ম ঘাটি অপমানে পাবা তুমি দেৱৰ্ষী তাৰ বাবে কোনো চিন্তা নাই দেৱৰ্ষী নাৰায়ণ এই আহে যদি স্বয়ম্বৰ সভালৈ গোপিনী চোৰ কলীয়া কৃষ্ণ জৰাসন্ধ মগধ নৃপতি আলবৰাজ বীৰ দন্ত ভক্ত আছে যত মানে নৃপতিগণ ভাৰতবৰ্ষৰ সকলোটি হ'ব মোৰ সহায় ইমানেই যদি ইচ্ছা গৈছে তেন্তে নিশ্চয় যাব পাৰা ফলাফল কিন্তু হাতে হাতে পাবা এই গোপচুৰ কলীয়া কৃষ্ণ ই হলা কিয় যি চোৰৰ শিৰোমণি
দেখিলেই জৰাসন্ধৰূপী মহাকাল দূৰতেই পলাব আঁতৰি আৰু সেই গোপিনীৰ বস্ত্ৰ চুৰে কি বুজিব অস্ত্ৰৰ কৌশল দেখিলেই অস্ত্ৰ হস্ত বীৰৰ হাতত পলাব আঁতৰি ভয়ে কম্পমান হৈ তেন্তে মোৰ ক'বলৈ একোৱেই নাই নাৰায়ণ মূৰ্খ হে গোপাল সামান্য নহয় সেই গোৱাল নন্দন সমগ্ৰ বিশ্বই কৰে যাৰ চৰণ বন্দন নিষ্মতি নৰাধম তই কি বুজিবি ভগৱানে কৃষ্ণৰ মহিমা সেই মহাশক্তিক নামাতিবি অকালতে ঘটিব তোৰ মৰণ নাৰায়ণ দেৱৰ্ষি হে দেৱৰ্ষি মোক নকৰা বাৰণ দিয়ক অনুমতি আহে যদি শত শত কৃষ্ণ উদ্ধাৰি আনো সেই গোপাল নিপতিৰ বকুৰ মানিক নিৰ্বোধে গোপাল অতিকে অজ্ঞান তই যাওঁ যোৱাৰ আগতে এটি কথা কৈ যাওঁ যদিহে বিচাৰিত নিজৰ কল্যাণ পৰিত্যাগ কৰ তই ৰুক্মিণী দেৱীৰ অয়ম্বৰ সভালৈ নাযাবি কদাপি অসম্ভৱ দেৱৰ্ষি অসম্ভৱ বুদ্ধেৰে কথা হে দেৱৰ্ষি নকৰা বাৰণ দিয়ক অনুমতি নকৰো আপত্তি দিলো অনুমতি ফলাফল ফলদাতা বিভোৰ হাত নাৰায়ণ অখা মহাভাৰত তুমি পিছে কি কোৱা ক'বলৈ কিটো আছে নকলেও নোৱাৰো ফটা মুখ কলেও লাগে ভকতৰ দুখ এই কপটীয়া নাৱত মুনিটো দেখিছো পেটে পেটে কৃষ্ণ ফলীয়া এনে উপকাৰীটো ওলাই গোৱালৰ লালে বাট মোকালাবলৈ আহিছ মুখত অমিত পেটত গৰম কেনে পালে সখা জোকৰ মুখত চূণ পৰিল নে সখা ব'লা এতিয়া আমি কুণ্ডিল যাত্ৰাৰ বাবে আয়োজন কৰোঁ ব'লা শুভৎস শীঘ্ৰম কুণ্ডিল কুঁৱৰী তুমি মোৰেই ভাগ্যত ৰুক্মিণী তুমি মোৰ নাই ৰুক্মিণী তুমি মোৰ